kudu kok kalau kali video itu kenapa pada komen kudu komen doi tak gua suara aja aji kibar rasa tuh khali khali lagi sih mana kali dua kali ini bisa tuh doi kibar aja pulang kanda gym itu gym hei gym kudu kudu khali sih tuh tapi sah gym hei tak gua suara mono vlog siapa tuh mono guys itu di pasir adalah kornya kornfield hei itu bar Kamu tuh perlu jadi kamu tuh dekam baru tuh dekam, makanya kuliah HP dekam baru.
ya itu kita ikat kolam sih dah buku dia saya lah buku dia naikin dulu kau dia kasih lah buku baru mulutnya buku mana video kau ya marje kita ukur kau itu video duduk parko jadi kau jadi kau sih tadi kita bos dulu nak pergi gusi le kata beha yang aisyu kilu bakar eh beri guru bayi lo mara ukur ni bayi lo dan ni bawa tadi kolam sih itu kalau ha kita pernah buku dia nasib burah dan buku dia yang angin segitu lah dah saya siap polasi dah pula. Jom dah khas ekstrim. Hei tu sah. Mari kita aku ni mahu sudah. Hei dah suku di sana kita bekerja macam ni. Loi dia pukul dia rasa suku di negeri pun. Oh ya. Do kolak si bagan pai kalau. Loi kalau pukul dia nak naik tu. Di pelak tu jero, pelak tu sudah ada tu yang kecil. Oh, pelaknya juga ada tu yang kedua ini. Ada itu apa lah ini? Aduh, turun jero dari gol, sudah itu kencel dari gol. Kamu kena jumpa tu jero. Yang baju dia pun kasih tiga dulu jam. Kami tahu kilum dah hilum sudah. Aduh, hat kilum dah mana sih dalam barang? Oh, dah hat tu motor blok. Aji bikin motor blok ya bapak. घर के जिया
কামটো হৈ গল তো কামটো কৰি আহিলো কৰি আহি মানে যোৱা ৰাস্তা কেতে কি মানে দেখাও তাতো অলবল মটোব্লক দিম পালো তো আজি মানে বেছি কথা কোৱা হোৱা নাই কাৰণ গাড়ী লৈছো না মটোব্লক বনাইছো না মটোব্লকটো ফালাফালি হয় তো ইমান কথা কোৱা নহয় তো কাৰণে বেয়া নহব তো মটোব্লকতে এনজয় ৰাখিলো এনজয় একদম মৰ্নিং ৰাইড মানে বিটুৱে পুৰা ৰাতিপুৱা নে ফোন কৰিলে 5টা বজাতে 5টা বজাত মোক উঠাই দিছে নহ'লে মই 9টা মানত 5টা বজাত উঠাই পেলাই কৈছে কি পিয়া যাওঁ তেওঁ লোক ক'ত পিয়া সি ক'লে কি যোৰহাট মই একদম ওলাই পেলাই ৰেডি হ'ব কৈছে ৰাস্তা দি মোক আজি ঠগালে তো ৰাতিপুৱা ঠগত খালো একো নাই ভায়েকে ককায়েকে ভায়েকক ঠগাই দিছে একো নাই ডাঙৰ কথা নাই কিন্তু ইহঁতৰ ভণ্টিহঁত মানে ৰীমাটো উলিয়াই পায় ৰীমা পিছত ইহঁতৰ পাপা আৰু মানে পুষ্পাহঁতে এনেকুৱা বিয়াহত গৈছে যোৰহাট তো আমি গৈ নাপালোঁ তো আৰু আমাৰ কামো আছে ন মানে যদি বিয়াটো আমাৰ কামটো মানে ক্ষতি হৈ যাব লগতে আৰু কামত ইমান মানে মানুহ নাই ন সেইটো কাৰণে মানুহ নাই সেইটো কাৰণে আমি নগ'লোঁ পিছত বিয়াটো কেঞ্চেল কৰিলোঁ তো সেইটো কাৰণে ৰাতিপুৱা আমি কামটো খেলামেলাত আহি গ'লোঁ কামটো কৰিব আৰু লগতে মৰ্ণিং ৰাইড তো মৰ্ণিং ৰাইড কেনেকুৱা পালে কমেণ্ট কৰিব আৰু যদি মৰ্ণিং ৰাইড লাগে তো কমেণ্ট কৰিব কমেণ্ট দিম আমি মৰ্ণিং ৰাইড মানে খালি কমেণ্ট এটা কৰিব যে মৰ্ণিং ৰাইড লাগে মৰ্ণিং ৰাইড সদায় দিম তো এতিয়া গৈ আছে খেলামেলাৰ পৰা কাকখন পুরা ঠান্ডা আছে আমি এটা ঠান্ডা খাব সোমাইছো তো ইয়ার বিদ্যু ভাই ঠান্ডা খাম তো ইয়াত এটা ছোৱালী আছিল ছোৱালীটো ভাইকাৰ মই ভিডিঅ'টো পঠা কৰিছিলোঁ তো এটা গুচি গ'ল এতিয়া আকৌ মানে ভিডিঅ' লাগিছিল ইয়াত এইটো আমাৰ টিকলু টু হয় ন তো অলপ দেখাই দি আছো তো চাওক অঁ ৱাশ কৰিব লাগিব চাৰ্ভিচিং দিয়া টাইমতে ধুম একেবাৰে চাৰ্ভিচিংটো 7 তাৰিখে পইচা পালে যামেই তো এইটো টিকলু 2.0 ইয়াত ইয়াত গ্ৰাফিক মাৰিম টিকলু 2.0 বুলি ঢিকা জুলিৰ পৰা মাৰিম ব্লগ এটা হ'ব তো চাওক টিকলু 2.0 একদম বেষ্ট পূৰা পাৱাৰফুল তো মই ইয়াত সবচে টপ হাইষ্ট 90 নে 92 এনেকুৱা উঠাইছোঁ তো অঁ তই কিমান উঠিছে গাইজ এয়া বিষ্ণু বতৰ আইতাহঁতৰ ঘৰ পাই গ'লো তো ইয়াতে ৰখাম যাম ই ইয়াত মানে বিষ্ণুৱে ইয়াত কিবা পইচা নে কি দিব আছে তো এইফালে মই পিছত নোসোমাওঁ কাৰণ মই চিনি নাপাওঁ তো বিষ্ণু সোমাব ইয়াত আহি পেলাই লেচু গছ এই আছে তো গাইজ আইতাহঁতৰ ঘৰ পালোঁ তো ইয়াত আইতা ইয়াতে আছে তো আইতা এয়া চাওক না ইয়াত লেচু খোৱা দিন আহি গৈছে আৰু পূৰা এইফালে তো এইফালে কপৌ ফুল আছে দেখা নাই কিন্তু এইটো লেচুটো তো এতিয়া আইতাহঁতৰ ঘৰৰ পৰা ওলালোঁ আইতা আপোনাৰ ছাৰ বাবু আছে তো ইয়াৰ পৰা ওলাই যাওঁ ইয়াৰ পৰা ওলাই ডাইৰেক্ট
ঘৰ যাম ঘৰৰ পৰা যাবে এটা ৰাতি ব্লগ বনাম আৰু যে টাইপৰ টপ ব্লগ নে তো গাইছ এছাও পৰে নেপালী দৰাস আৰু ইফালে আমাৰ ইয়া ডামঘৰত মেলা আহিছে তো আহিব সবে ইয়া গৰু বন্ধা বজাৰৰ এইটো বজাৰ আৰু এইটো ইয়াৰ ওচৰতে মেলা তো মেলা আহিছে তো গাইছ ইয়া বিকাশৰ ঘৰত বে বিটু বিকাশ আমি বিটু ঘৰত পৰা ৰাতি আৰু মাংস ভাত এতিয়া আমাৰ ব্ৰেকফাষ্ট আছে তো ইয়া Karena kita bisa kasih lah, kalau pas teman boleh, so, kita sih pas dulu, kalau kita bisa dibantu, kita jadi kita tuh hal yang kita lakukan, kita juga simpel, simpel, simpel,